नमस्कार आपनालोक सकलोके स्वागतम जनाय अहोम आदित्यर स्टुडियोत मय शोमा आज आपनालोकक सकलोर बाबे मय लय आनिसु एटा बिशेष बिषय बिषयटो होल मोबाइल फोन आरो शिशु बर्तमान जुगत आमी लक्ष्य करिछो जे शिशुसकल आसक्त হৈছে मोबाइल फोनर प्रति यार बाबे दाय कोन एटो एटा बृहत प्रश्न भाई भाई हेडशॉट मारा भाई अत्यधिक मोबाइल फोनर व्यवहारे आजि শিশুক অপরাধ প্রবণ কৰি তুলিছে কোভিড কালীন পৰিস্থিতিত শিশুক অনলাইন ক্লাছৰ নামত মোবাইল দিয়া হৈছে কিন্তু আমাৰ বহুত অভিভাৱকে মোবাইল ফোনৰ ব্যৱহাৰ নাজানে অভিভাৱকৰ চৰম দায়িত্বহীনতাৰ বাবে বহু নাৰকীয় কাণ্ড হবলৈ ধৰিছে অভিভাৱকসকল সচেতন হবৰ সময় হল আপোনাৰ শিশুটিয়ে কিমান সময় মোবাইল ব্যৱহাৰ কৰিছে তাৰ ওপৰত চকু দিয়ক আপুনি নিজে নাজানিলেও জনা ব্যক্তিক কেনেদৰে ব্যৱহাৰ কৰিছে চাবলৈ দিয়ক যদি অভিভাৱকসকলে সন্তানৰ ওপৰত চকু নিদিয়ে বহু ধৰণৰ দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা আছে হে অভিভাৱকসকল সচেতন হ'বৰ হল শিশুকে অমূলমূলৈ মোবাইল দিয়াৰ পৰিৱৰ্তে আপোনালোকে সন্তানক দিয়ক সময় প্ৰকৃতিৰ লগত অমূলিবলৈ শিকাওক যদি অভিভাৱক সচেতন নহয় আমাৰ নতুন প্ৰজন্মৰ ধ্বংস নিশ্চিত নমস্কাৰ।